Custard or what? Kai bilat bhal lagay. Recipe share kori maru. Jeeto itya idor blog oda neke recipe share nu koru. Pisole ma share kori mujhe neke. Aro ifine amar pura idor rati pa breakfast ready. Breakfast mane namas pohar agot khai jabo lagay. To kibar mitha neke. To ifine bhapat dia pitha. Ifine bread malai. আৰু এফিনে আছে খেজুর আৰু এফিনে আমাৰ মেইন আছে হয় আৰু এফিনে নিমকি আৰু এফিনে খেজুরি এফিনে মালপোয়া যেটো ভাজা পিঠা কয় আৰু এফিনে নাৰিকল আৰু মটি চুৰৰ লাড্ডু আৰু এফিনে বৰা চাউলৰ আৰু সুজি লাড়ু আৰু এটো চাউলৰ আটা দি বনোৱা তো এই হয় আজি ঈদ স্পেশাল Guys, so ready for you. I'm everything ready. I'm not a book. That's why I'm going to come. So, I'm going to do a lot of stuff. Guys, I'm going to do a lot of stuff. So, I'm going to do a lot of makeup for it. I'm going to do a lot of stuff. So, I'm going to do a lot of stuff. Hey guys, I'm ready for you. I'm going to do a lot of Hey guys, so hot khalu. I is your second dress zur. So apna ko bhal ke dekham bro. I is your visa husband So nojo kapura se. Isu naji nojo ki hum maru ekdom main kamaru. So chungi jo main hoy isu ki nisharo. So, it is a mystery. So, after a lot of fish, a lot of fun, you don't want a lot of alibi. So, I'll need a lot of fun. This is a very good idea. So, I'll have a lot of the half next. Hi, if in a logger, childhood friend, or bow hoy, or if in a sober city pie, Mr. Husband, all the last bangs. আৰু ইফিনে আমি এটা ওলাই গৈ আছো হাজবেণ্ড আৰু মই যিহেতু আমি দৰ্দিনা অলপ ওলাই যাওঁ আৰু আপোনালোকক আজি দেখাই দিছোঁ চ' এয়া
তো এতিয়া আমি পিংক কালার কাপড় এজুর নিয়েছি আপনার ভালকে দেখাম এইজোর মোট ফাদার ইন ল দিছে তো বলক আজি এনেকি ফুরব গে আপনার পিছত লগ পাম ধুনকে আপনার ট্রাই করব অল্প অল্পকে দেখাব কারণে ফুৰি মেলি আহিলোঁ আৰু বিৰাটেই ভাগৰ লাগিলে আৰু বহুত জেগাত গ'লোঁ কিন্তু দেখুৱা নহ'ল মানে মামাৰ মেক্সৰ অলপ বেমাৰ সেইবাবে ডক্টৰৰ ওচৰত গৈছিলোঁ মেক্সৰ তো এতিয়া কি হৈছে ঈদটো আৰু চেচি আজি চ' কালিৰে পৰা আৰু আলহী অলপ অলপকৈ আহিব তো ভাবিছিলোঁ অলপ মাৰ লগত ওলাই যাম আণ্টিহঁতৰ ঘৰলৈ কিন্তু এতিয়া অলপো মন নাই যিহেতু ৰাতিপুৱা বা কাম পিছত এইকেইদিন পৰা কাম দেখিছেই ব্লগ চব দিম দেখিব পাৰোঁ কিন্তু লাহে লাহে ব্লগ চব দিব লাগিব তো ফাৰ্ষ্ট মোৰ ব্লগ এটা আপলোড হৈ আছে মোৰ এনিভাৰ্চাৰী ব্লগ 23 এপ্ৰিলত শ্বুট কৰা দেৰি হৈছে দিয়া আপোনালোকে একদমেই বেয়া নাপাব চ' বলক আজি ঈদৰ ব্লগটো ইয়াতে এণ্ড কৰিছোঁ মই আৰু এনিভাৰ্চাৰী ব্লগটো দিয়াৰ পিছত মই লাহে লাহে ঈদৰ প্ৰিপেৰেশ্যন চব দিম তাৰপিছত ঈদৰ ব্লগটো মই ট্ৰাই কৰিম জলদি দিবলৈ তো আপোনালোকে আকৌ খেলি মেলি নহ'ব তো বলক আজি ব্লগটো মই ইয়াতে সামৰিছোঁ যেতিয়া যি ব্লগটো ভাল পাইছে প্লিজ লাইক আৰু ছাবস্ক্ৰাইব কৰিব একদমেই নাপাহৰিব আৰু তাত কমেণ্ট কৰি জনাব কেনেকুৱা পাইছে পুনৰবাৰ লগ পাম আনটিৰ ভিডিঅ'লৈ ভিডিঅ'ৰ বাবে বহুত বহুত ধন্যবাদ বাই বাই